Hello students, মই জুৰি তোমালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেল জ্ঞানজ্যোতি আসামলৈ এই সময়ছোৱাত গোটেই বিশ্বজুৰি যেতিয়া করোনা ভাইৰাসে সন্ত্ৰাসৰ সৃষ্টি কৰি আছে গতিকে তোমালোকেও সাৱধানে থাকিবা ঘৰতে সুৰক্ষিত হৈ থাকিবা এই সময়ছোৱাত স্কুলো বন্ধ তোমালোকৰ নিচে পঢ়াও ক্ষতি হৈ আছে গতিকে তোমালোকে ঘৰতে নিজে পঢ়া শুনা কৰি থাকিবা আৰু এই চেনেলৰ যোগেদি মই তোমালোকক সহায় কৰি যাম সো ভিডিঅ ৰেখা আৰু কোন চেপ্টাৰটো সেবা কোর্স অনুসরি ক্লাস নাইনের লগতে ক্লাস সেভেনের বুকটো সন্নিবিষ্ট হয়ে আছে গতি এই ভিডিওটো ক্লাস নাইনের লগতে সেভেনের স্টুডেন্টখিনির বাবে উপযুক্ত হব গতি ভিডিওটো আরম্ভ করো ভিডিওটো আমি রেখার পর আরম্ভ করো রেখানো কি রেখা হল দুটা বিন্দুর সংযোগী আজডাল রেখা ইয়াত দেখিছা এ আর বি এডাল রেখা ইয়ার এ আর বিন্দুত কোনো প্রান্তবিন্দু না থাকে এর ফালেও কার্চিন মরা আছে বির ফালেও কার্চিন মরা আছে তার মানে এ আর বি দুই ফালে অসীমলৈ গতি করেছে রেখার কোনো প্রান্তবিন্দু না থাকে লাইন্স হেজ নো এন্ড পয়েন্ট তারপর আছে রেখাখণ্ড রেখাখণ্ড রেখা এডালের একটা খণ্ড যার দুটা প্রান্তবিন্দু থাকে ছবিটো দেখিছা এ আর বি এই দুইটা প্রান্তবিন্দু লাইন সেগমেন্ট ইজ এ পার্ট অফ এ লাইন উইথ টু এন্ড পয়েন্টস ঠিক আছে তারপর আহিল রশ্মি রশ্মি হল এডাল রেখার এটা অংশ যার এটা প্রান্তবিন্দু থাকে ছবিটো দেখিলে পাইছা পি এটা প্রান্তবিন্দু কিন্তু কিউ এটা প্রান্তবিন্দু নহয় কিউর ফালে ই অসীমলৈ গতি করেছে গতি এ পার্ট অফ এ লাইন উইথ ওয়ান এন্ড পয়েন্ট ইজ কল রে এতিয়া আমি কেইটামান কোণৰ বিষয়ে পঢ়িম প্ৰথমতে আহিল সূক্ষ্ম কোণ একিউট এংগল যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু সেই কোণবোৰক আমি সূক্ষ্ম কোণ বুলি কওঁ উদাহৰণস্বৰূপে ছবিটোত দেখিছা এক্স এটা কোণ এই এক্স কোণটো মান ধৰিছোঁ ধৰা 30, 60 বা 55 30, 60, 55টো 90 ডিগ্ৰীতকৈ সৰু হয়নে নহয় গতিকে এই কোণবোৰ সূক্ষ্ম কোণৰ উদাহৰণ লেছ দেন 90 ডিগ্ৰী এংগলছ আৰ কল একিউট এংগল তাৰপিছত আহিল সমকোণ ৰাইট এংগল যিবোৰ কোণৰ মান 90 ডিগ্ৰী সেই কোণবোৰকে সমকোণ বুলি কোৱা হয় এংগল 90 ডিগ্ৰী ইজ কল ৰাইট এংগল বুজি পাইছা তাৰপিছত আহিল স্থূলকোণ যিবোৰ কোণৰ মান 90 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 180 ডিগ্ৰীতকৈ সৰু সেই কোণবোৰক স্থূলকোণ বুলি কোৱা হয় উদাহৰণস্বৰূপে 120 বা 130 এই কোণ দুটা 90 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 180 ডিগ্ৰীতকৈ সৰু গতিকে এই কোণ দুটা হ'ল স্থূলকোণৰ উদাহৰণ এংগলছ হুইচ আৰ লেছ দেন 180 ডিগ্ৰী বাট গ্ৰেটাৰ দেন 90 ডিগ্ৰী আৰ কল অপটিউছ এংগল বুজি পাইছা তাৰপিছত আহিল সৰল কোণ সৰল কোণৰ মান 180 ডিগ্ৰী অৰ্থাৎ যিবোৰ কোণৰ মান 180 ডিগ্ৰী সেই কোণবোৰকে সৰল কোণ বুলি কোৱা হয় ছবিটোত এডাল এডাল সৰল ৰেখা আৰু ইয়াত ইয়াৰ ওপৰত এডাল পি এটা কোণ এই কোণটোৰ মান 180 ডিগ্ৰী গতিকে এংগল উইথ 180 ডিগ্ৰী ইজ কল ষ্ট্ৰেইট এংগল নেক্সট আহিল প্ৰবিদ্ধ কোণ প্ৰবিদ্ধ কোণ হ'ল 180 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 360 ডিগ্ৰীতকৈ সৰু অৰ্থাৎ যিবোৰ কোণৰ মান 180ৰ পৰা 360 ডিগ্ৰীৰ ভিতৰত হয় সেইবোৰ কোণক প্ৰবিদ্ধ কোণ বুলি কোৱা হয় অৰ্থাৎ ৰিফ্লেক্স এংগল প্ৰবিদ্ধ কোণক আকৌ এক ধৰণৰ নামেদি আমি জানিব পাৰোঁ প্ৰত্যাৱৰ্তী কোণ প্ৰত্যাৱৰ্তী ইয়াত এটা ছবি লৈছোঁ আমি চোৱা পি কিউ আৰ পি কিউ আৰৰ যিটো কিউ বুলি গ্ৰীণ কালাৰেৰে আঁকা হৈছে এই গোটেই ডাঙৰ কোণটো হৈছে প্ৰবিদ্ধ কোণ অৰ্থাৎ ৰিফ্লেক্স এংগল কিন্তু আকৌ এটা শব্দ আমি নতুনকৈ পঢ়িব পাম যিটো হ'ল প্ৰত্যাৱৰ্তী পি কিউ আৰ এতিয়া পি কিউ আৰ বুলি ক'লে আমি এই সৰু কোণটোৰ কথা বুজি পাওঁ ঠিক আছে এই ছবিটোৰ এই সৰু কোণটো হ'ল পি কিউ আৰ এই কোণটো কিন্তু প্ৰত্যাৱৰ্তী কোণ বুলি ক'লে এই কোণটোক বাদ দি পেলাই বাকী যিখিনি থাকিল অৰ্থাৎ এই কিউ কোণটো এই কোণটোকে প্ৰত্যাৱৰ্তী পি কিউ আৰ বুলি কোৱা হয় অৰ্থাৎ ৰিফ্লেক্স এংগল বুলি কোৱা হয় ঠিক আছে তো ৰিফ্লেক্স এংগল বা প্ৰবিদ্ধ কোণ হ'ব কাৰণে 180 ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব উদাহৰণস্বৰূপে 300 হ'ব পাৰে 200 হ'ব পাৰে
এতিয়া আমি আন কিছুমান কোণৰ কথা পঢ়িম প্ৰথমটো হ'ল পূৰক কোণ অৰ্থাৎ কমপ্লিমেণ্টৰি এংগলছ যিবোৰ কোণৰ যোগফল 90 ডিগ্ৰী হয় সেই কোণবোৰক একেলগে পূৰক কোণ বুলি কোৱা হয় ছবিত দেখিছা এ বি চি এটা ইয়াৰ মান 30 ডিগ্ৰী PQR এটা কোণ ইয়াৰ মান 60 ডিগ্ৰী যদি 30 আৰু 60 আমি যোগ কৰোঁ তেতিয়াহ'লে পাম 90 ডিগ্ৰী তাৰ মানে 30 ডিগ্ৰী আৰু 60 ডিগ্ৰীক একেলগে পূৰক কোণ বুলি ক'ব পাৰি বুজি পাইছা আৰু ইয়াক এনেকৈও ক'ব পাৰোঁ যে 30 ডিগ্ৰী আৰু 60 ডিগ্ৰী যিহেতু যোগ কৰিলে 90 পাম তাৰ মানে 30 ডিগ্ৰীৰ পূৰক কোণ হ'ল 60 ডিগ্ৰী আৰু 60 ডিগ্ৰীৰ পূৰক কোণ হ'ল 30 ডিগ্ৰী ঠিক আছে এটা এক্সাম্পল যদি কৰোঁ ইয়াত মই লৈছোঁ 72 ডিগ্ৰীৰ পূৰক কোণ কি হয় কি হ'ব 72 ডিগ্ৰী পূৰক কোণ যিহেতু পূৰক কোণবিলাকৰ মান যোগফল আমি 90 ডিগ্ৰী পাওঁ গতিকে 90 ডিগ্ৰীৰ পৰা যদি 72 ডিগ্ৰীটো মাইনাছ কৰোঁ তেতিয়াহ'লে আমি 18 ডিগ্ৰী পাম তাৰ মানে হ'ল 72 ডিগ্ৰীৰ পূৰক কোণ হ'ল 18 ডিগ্ৰী বুজি পাইছা তাৰপিছত আহিল সম্পূৰক কোণ যি দুটা কোণৰ সমষ্টি 180 ডিগ্ৰী হয় সেই কোণ দুটাক সম্পূৰক কোণ বুলি কোৱা হয় মানে ছাপ্লিমেণ্টৰি এংগল বুলি কোৱা হয় ইয়াত এক্স ৱাই জেড কোণৰ মান 60 ডিগ্ৰী আৰু এ বি চি কোণৰ মান 120 ডিগ্ৰী 60 আৰু 120 যোগ কৰিলে আমি 180 পাওঁ তাৰমানে 60 আৰু 120ক আমি সম্পূৰক কোণ বুলি ক'ব পাৰোঁ অৰ্থাৎ 60 ডিগ্ৰী সম্পূৰক কোণ হ'ল 120 ডিগ্ৰী আৰু 120 ডিগ্ৰীৰ সম্পূৰক কোণ হ'ল 60 ডিগ্ৰী উদাহৰণস্বৰূপে যদি মই লওঁ 130 ডিগ্ৰীৰ সম্পূৰক কোণ কিমান হ'ব আগৰটোৰ নিচিনাকৈ পূৰক কোণত যেনেকৈ আমি 90 ডিগ্ৰীৰ পৰা বিয়োগ কৰিছিলোঁ ইয়াত সম্পূৰক কোণত কিহৰ পৰা বিয়োগ কৰিম 180 ডিগ্ৰী কাৰণ সম্পূৰক কোণ দুটাৰ যোগফল 180 ডিগ্ৰী হয় গতিকে 180ৰ পৰা যদি 130টো বিয়োগ কৰোঁ 50 পাম এই 50টো হ'ল 130 ডিগ্ৰীৰ সম্পূৰক কোণ ঠিক আছে তোমালোকে কনফিউজন নহ'বা পূৰক কোণ আৰু সম্পূৰক কোণৰ ক্ষেত্ৰত পূৰক কোণৰ ক্ষেত্ৰত দুটা কোণৰ যোগফল 90 ডিগ্ৰী আৰু সম্পূৰক কোণৰ ক্ষেত্ৰত দুটা কোণৰ যোগফল 180 ডিগ্ৰী বুজি পাইছা এতিয়া আহিল সন্নিহিত কোণ বা এডজাচেণ্ট কোণ দুটা ওচৰা ওচৰিকৈ থকা কোণক একেলগে সন্নিহিত কোণ বুলি কোৱা হয় ইয়াত এ বি ডি এটা কোণ আৰু ডি বি চি এটা কোণ এই দুটা কোণৰ বি বিন্দুটো দুইটা কোণতেই লাগি আছে দেখিছানে বি এটা সাধাৰণ বিন্দু আনহাতে বি ডি বাহুডাল বি ডি বাহুডালো দুইটা কোণতে লগ লাগি আছে হয়নে নহয় গতিকে বি ডি এডাল সাধাৰণ বাহু দুইটা কোণৰ ক্ষেত্ৰত তাৰমানে এ বি ডি আৰু ডি বি চি এই দুইটা কোণ সন্নিহিত কোণ এডজাচেণ্ট এংগল ঠিক আছে তাৰপিছত আহিল ৰৈখিক যোৰ হ'লে অৰ্থাৎ লিনিয়াৰ পেয়াৰ অফ এংগল যদি দুটা সন্নিহিত কোণৰ যোগফল 180 ডিগ্ৰী হয় তেতিয়াহ'লে এই দুটা কোণক ৰৈখিক যোৰ বুলি কোৱা হয় এতিয়া এই যে ছবিটো দেখিছা এই ছবিটো সন্নিহিত কোণ হয়নে নহয় দেখিছা এ বি ডি আৰু ডি বি চি এই দুটা কোণ একেলগে আছে লগ লাগি আছে লগতে ইয়াৰ এটা বি বিন্দুটো কমন হয় দুইটাৰে ক্ষেত্ৰত সাধাৰণ শীৰ্ষবিন্দু হয় আনহাতে বি ডি এটা সাধাৰণ বাহু দুইটা কোণৰ ক্ষেত্ৰতে বি ডি বাহুডাল দুইটাৰ ক্ষেত্ৰতে আছে গতিকে এ বি ডি আৰু ডি বি চি এই দুটাক একেলগে সন্নিহিত কোণ বুলি ক'ব পাৰোঁ আনহাতে যিহেতু এডাল সৰল ৰেখা হয় গতিকে এই দুটা কোণৰ যোগফল 180 ডিগ্ৰী এই ক্ষেত্ৰত এই দুটা কোণক একেলগে ৰৈখিক যোৰ বুলি কোৱা হয় এতিয়া আমি এটা উদাহৰণো ল'ব পাৰোঁ কেনেকৈনো ইয়াৰ পৰা মান উলিয়াব পাৰোঁ এইটো এটা ছবি লৈছোঁ ইয়াৰ এই কোণটোৰ মান দেখিছা 30 ডিগ্ৰী আৰু এইটো মই এক্স লৈছোঁ তাৰমানে এইটো যদি 30 ডিগ্ৰী হয় এক্সৰ মান কিমান হ'ব কেনেকৈ ওলাম এক্স আৰু 30 যোগ কৰি পেলাই আমি 180 ডিগ্ৰী পাওঁ হয়নে তাৰমানে এক্সৰ মান তেতিয়াহ'লে কি হ'ব 180ৰ পৰা 30 ডিগ্ৰী মাইনাছ কৰিলে আমি 150 পাওঁ তাৰমানে এক্স আৰু এক্সৰ মান হ'ব 150 ঠিক আছে নেক্সট বিপতিপ কোণ যেতিয়া দুডাল ৰেখাই ইয়াত দেখিছা এল আৰু এম ৰেখা দুডালে কটাকটি কৰিছে আৰু চাৰিটা কোণৰ সৃষ্টি হৈছে যেতিয়া দুডাল ৰেখাই বা ৰশ্মিয়ে পৰস্পৰে কটাকটি কৰে উৎপন্ন হোৱা কোণবোৰৰ সম্পূৰ্ণ পৰস্পৰে বিপৰীতে থকা কোণবিলাকক বিপতিপ কোণ বুলি কোৱা হয় ছবিত দেখিছা এ আৰু বি এই দুটা পৰস্পৰ বিপৰীত দিশত আছে আৰু চি আৰু ডি এই দুটা কোণ পৰস্পৰে বিপৰীত দিশত আছে তাৰমানে এ আৰু বিক
বিপতিপ কোণ বুলি কোৱা হয় সি আৰু ডিক বিপতিপ কোণ বুলি কোৱা হয় বুজি পাইছা আনহাতে বিপতিপ কোণবোৰৰ মান সদায় সমান হয় এৰ মান যদি 80 ডিগ্ৰী হয় বিৰ মানো 80 ডিগ্ৰীয়ে হ'ব বুজি পাইছা বেসিক কনসেপ্ট কিনি আমার ক্লিয়ার হল তোমালকে যদি ভালকৈ বুঝি পোৱা নাই ভিডিওটো পজ কৰি আকৌ এবাৰ চাই লবা এতিয়া আমি এক্সারসাইজৰ দুটামান কোৱেশ্চন কৰি চাওঁ কেনে কেনে ইয়াৰ মান উলাব পাৰি নাম্বাৰ 1 টো দিয়া আছে এ বি আৰু সি ডি এ ও বিন্দুত সেট কৰিছে এ বি আৰু সি ডি এ দুডাল ৰেখাই ও বিন্দুত সেট কৰিছে এ ও সি আৰু বি ও ইৰ যোগফল 70 ডিগ্ৰী এ ও সি এই কোণটো আৰু বি ও ই এই কোণটো এই দুটা কোণৰ যোগফল হ'ল 70 ডিগ্ৰী এই দুটা দিয়া আছে আমাক আৰু বি অ' ডিৰ মান 40 ডিগ্ৰী বি অ' ডি এইটোৰ মান 40 ডিগ্ৰী দিয়া আছে গতিকে কি দিয়া আছে প্ৰথমতে লিখি ল'লোঁ গিভেন ডেট এ অ' চি প্লাছ বি অ' ইকুৱেল টু 70 ডিগ্ৰী আনহাতে বি অ' ডি সমান 40 ডিগ্ৰী এতিয়া ইয়াত চোৱা যিহেতু এ বি এডাল সৰল ৰেখা হয় আৰু অ' চি আৰু অ' ইয়াৰ ওপৰত ৰশ্মি হয়নে অ' চি আৰু ও ই রশ্মি গতিকে ইয়াত এই গোটেইখিনি কোণৰ মান 180 ডিগ্ৰী হ'ব লাগে তাৰ মানে এইটো কোণ আৰু এইটো কোণ যোগ কৰি আমি 180 ডিগ্ৰী পাব লাগে সেইকাৰণে ইয়াত লিখা হৈছে এ অ' চি যোগ চি অ' ই যোগ বি অ' ই সমান 180 ডিগ্ৰী ঠিক আছে এতিয়া যিহেতু আমাক এ অ' সি আৰু বি অ' ইৰ মান 70 ডিগ্ৰী দিয়া আছে সেইকাৰণে এ অ' চিৰ লগত বি অ' ইটো একেলগে লিখিছোঁ আৰু চি অ' ইটো এটা ছাইডত লিখিলোঁ আৰু এইফালে সমান 180 ডিগ্ৰী হ'ল এতিয়া এ অ' চি আৰু বি অ' ইৰ মান 70 ডিগ্ৰী দিয়া আছে ইয়াৰ ভেলুটো পুট কৰিলোঁ প্লাছ চি অ' ই ইকুৱেল টু 180 ডিগ্ৰী নেক্সট চি অ' ই সমান 180 ডিগ্ৰী 70টো এইফালে আহিলে 180 লগত মাইনাছ হ'ব মাইনাছ কৰিলে আমি পাম 110 তাৰমানে চি অ' ই কোণটোৰ মান আমি 110 ডিগ্ৰী পালোঁ তাৰমানে চি অ' ই এই কোণটোৰ মান আমি 110 ডিগ্ৰী পালোঁ বুজি পাইছা এই কোণটোৰ মান আমি 110 ডিগ্ৰী পালোঁ কিন্তু আমাক ওলাব দিছে কি প্ৰত্যাৱৰ্তী চি অ' ই চি অ' ই কোণটোৰ প্ৰত্যাৱৰ্তীহে ওলাব দিছে চি অ' ইৰ মানহে 110 পালোঁ প্ৰত্যাৱৰ্তী কোণ মানে কি আছিলে যিটো কোণ দিয়া থাকে সেই কোণটোক বাদ দি পেলাই বাকী যিখিনি বাকী থাকে কোণ সেই কোণখিনিৰ মান ওলাব লাগে এতিয়া বৃত্ত এটাৰ কেন্দ্ৰত 360 ডিগ্ৰী কোণ থাকে 360 ডিগ্ৰী ঠিক আছে তো এইখিনি যিমান এই বিন্দুটোত অ' বিন্দুটোত যিমান কোণ আছে গোটেইখিনিৰ মান হ'ল 360 ঠিক আছে এতিয়া ইয়াৰ যদি এইখিনি বিয়োগ কৰি দিওঁ তেতিয়া আমি এই গোটেইখিনি কোণ পাম অৰ্থাৎ প্ৰত্যাৱৰ্তী অফ চি অ' ই পাওঁ ঠিক আছে সেইকাৰণে প্ৰত্যাৱৰ্তী চি অ' ইৰ মান ওলাবৰ কাৰণে 360ৰ পৰা 110টো বিয়োগ কৰি দিলোঁ এতিয়া আমি 250 পালোঁ 250টো হ'ল প্ৰত্যাৱৰ্তী চি অ' ই কোণ ঠিক আছে তাৰপিছত আমাক আকৌ ওলাব দিছিলে বি অ' ই কোণৰ মান তো বি অ' ই কোণটো কোনটো আছিলে বি অ' ই এই পিংক কালাৰৰ কোণটো ওলাব দিছে এই কোণটো ওলাবৰ কাৰণে চোৱা চি ডি এডালো কি হয় এডাল সৰল ৰেখা আৰু এইখিনি কোণ যোগ কৰিলে আমি 180 পাব পাৰোঁ গতিকে চি ডি এডাল সৰল ৰেখা অ' ই আৰু অ' বি আৰ ওপৰত ৰশ্মি গতিকে এই তিনিটা কোণ যোগ কৰিও আমি 180 পাওঁ চি অ' ইৰ মানটো আমি 110 পাইছোঁ 110টো বহালোঁ বি অ' ডিৰ মান 40 আছে এইটো মানটো বহালোঁ ইকুৱেল টু 180 বি অ' ই তাৰপিছত 110 আৰু 140টো যোগ কৰি পেলাই 110 আৰু 40 যোগ কৰি পেলাই আমি 150 পালোঁ সমান 180 ডিগ্ৰী এতিয়া 150টো এইফালে আনিলে 180ৰ লগত বিয়োগ হ'ব 180ৰ পৰা 150 বিয়োগ কৰি আমি 30 পাম 30টো হ'ল বি অ' ইৰ মান ঠিক আছে নেক্সট আহিলে কুৱেশ্যন নাম্বাৰ 6 ইয়াত দিয়া আছে এক্স ৱাই জেড 64 আৰু এক্স ৱাইক পি বিন্দুলৈ বঢ়াই দিয়া হৈছে এই তথ্যৰ সহায়ত এটা চিত্ৰ অংকন কৰা ইয়াত এটা চিত্ৰ অংকন কৰিছোঁ এক্স ৱাই জেড ইয়াৰ মান 64 তাৰপিছত আমাক কৈছে এক্স ৱাইক পি বিন্দুলৈ বঢ়াই দিয়া তো পি বিন্দুলৈ বঢ়াই দিয়াৰ পিছত আমি এইটো ডাঙৰ কোণটো পালোঁ হয়নে ডাঙৰ কোণটো পোৱাৰ পিছত আকৌ আমাক কৈছে ৱাই কিউ ৰশ্মিয়ে জেড ৱাই পিক সমদ্বিখণ্ডিত কৰিছে সেইকাৰণে ৱাই কিউ এই ৰশ্মিডালে এই ডাঙৰ কোণটোক সমদ্বিখণ্ডিত কৰিছে জেড ৱাই পিক সমদ্বিখণ্ডিত কৰিছে তাৰমানে কি
তার মানে এই কোণটো আৰু এই কোণটো সমান ঠিক আছে গতিকে QYP সমান ZYP হয়নে QYP সমান ZYQ ঠিক আছে এতিয়া PX এডাল হৰল ৰেখা হয়নে PX এডাল হৰল ৰেখা ছবিটোৰ পৰা গম পাইছো তো ঠিক তেনেকে এই তিনিটা কোণৰ যোগফল 180 হ'ব গতিকে QYP যোগ ZYQ যোগ XYZ এই তিনিটা কোণৰ যোগফল 180 ডিগ্রি এতিয়া XYZ ৰ মান 64 দিয়া আছিল তো 64 টো আমি পাতি ললো তাৰ পিছত এই লাইনটোৰ পৰা আমি কি পাও এই দুটা কোণ সমান সেই কাৰণে ZYQ ঠাইত আমি QYP পাতিব পাৰো আৰু সেই দুটা যোগ কৰি ইয়াতো QYP সমান আৰু ইয়াতো QYP আছে গতিকে দুইটা যোগ কৰিলে 2QYP হ'ব হয়নে সমান 180 ডিগ্ৰি এতিয়া ইয়াত থাকিল 2QYP সমান 180 ডিগ্ৰি 64 টো এফালে আহিলে বিয়োগ হ'ব বিয়োগ কৰিলে আমি কিমান পাম 116 পাম তাৰ পিছত ইয়াতে যেহেতু 2QYP আছিলে ইয়াৰে দুইটো এফালে আহি পেলাই 116 ৰ লগত হৰণ হ'ল হৰণ কৰিলে আমি 58 পাওঁ তাৰ মানে QYP ৰ মান আমি 58 পালোঁ ঠিক আছে গতিকে আকৌ QYP সমান ZYQ হয়নে গতিকে যদি QYP ৰ মান 58 হয় তেতিয়াহ'লে ZYQ ৰ মানো 58 এ হ'ব ঠিক আছে এতিয়া আমাক কিহৰ মান ওলাব লাগে XYQ আমাক XYQ মান ওলাব দিছে XYQ হয়নে এই ডাঙৰ কোণটোৰ মান ওলাব দিছে আমাক এইটো 64 বুলি দিয়া আছে এইটো 58 পালোঁ এইটো 58 পালোঁ এতিয়া এইটো কোণ ওলাব লাগে তাৰমানে এইটো কোণ আৰু এইটো কোণৰ যোগফল হয়নে সেইকাৰণে XYQ সমান XYZ প্লাছ ZYQ এই দুটা কোণৰ যোগফল 64 আৰু 58 যোগ কৰি আমি 122 ডিগ্ৰী পাওঁ তো 122 হৈছে XYQ কোণৰ মান তাৰপিছত আমাক ওলাব দিছিলে প্ৰত্যাৱৰ্তী QYP QYP আমি যিমান পাইছিলোঁ 360 পৰা সেই মানটো আমি বিয়োগ কৰিব লাগিব QYP মান আমি 58 ডিগ্ৰী পাইছিলোঁ গতিকে প্ৰত্যাৱৰ্তী QYP ওলাবৰ কাৰণে 360 পৰা 58 বিয়োগ কৰি দিয়া হৈছে এনচাৰ হ'ল 302 ঠিক আছে তো লাইন আৰু লাইন এণ্ড এংগেলছৰ ফাৰ্ষ্ট 6.1 এক্সাৰচাইজৰ কেইটামান কৰা হ'ল বাকীকেইটা তোমালোকে চেষ্টা কৰি চাবা আৰু এনেকুৱা ভিডিঅ' লাগিলে মোক কমেণ্ট কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা এণ্ড ছাবস্ক্ৰাইব কৰিবা থেংক ইউ